नमस्कार सायसे ई न्यूजेडि एटा विशेष खबरर होइते स्टुडियोत मय राजश्री जिहेतु समागत विधानसभा निर्वाचन केन्द्र करि एटा तत्पर होइ परिसे राज्यर आरक्षी विभाग आरो चलाय आसे तालासे चलाय आसे प्रतिखन जिलाते आरक्षी विभागे आरो आजि बङाइगत चलुवा एक विशेष अभियानत उद्धार करिसे फ्लाइंग स्क्वाडे एक बृहत परिमाणर टका आरो एई मुहूर्तत जनाय आसु एई विशेष खबरटो बङाइगत फ्लाइंग स्क्वाडर अभियान আৰু অভিযানত জব্দ 12,50,000 টকা AS19E3184 নম্বৰৰ বাহনখনৰ পৰা জব্দ কৰিছে বৃহৎ পৰিমাণৰ টকাখিনি আৰু এই টকাখিনি কঢ়িয়াইছিল বিভাগ বৰুৱা নামৰ এজন লোকে পুনৰ জনায়ছে এই মুহূৰ্তত নিৰ্বাচন প্ৰাইখনত উদ্ধাৰ এতিয়া বঙাইগাঁৱত বৃহৎ পৰিমাণৰ টকা আৰু বিভাস বৰুৱাই জনোৱা মতে টকাখিনি মাটি কিনাৰ বাবে হৰপৰা কৰা হৈছিল সম্প্ৰতি বিভাস বৰুৱা খুটপোষ কৰি আছে বঙাইগাঁও আৰক্ষীয়ে পুনৰ জনাইছো এই মুহূৰ্তত এটা বিশেষ খবৰ যিহেতু সমাগত বিধানসভা নিৰ্বাচনক কেন্দ্ৰ কৰি এতিয়া তৎপৰ হৈ পৰিছে ৰাজ্যৰ আৰক্ষী বিভাগ আৰু প্ৰতিখন জিলাতে প্ৰতিটো সমষ্টিতে প্ৰান্তে প্ৰান্তে এক ব্যাপক ৰূপত চলাইছে তালাচী ৰাজ্যৰ আৰক্ষী বিভাগে আৰু আজি বঙাইগাঁৱত চলোৱা এক বিশেষ অভিযানত উদ্ধাৰ কৰা হৈছে এখন বাহনৰ পৰা এক বৃহৎ পৰিমাণৰ টকা আৰু 12,50,000 টকা জব্দ কৰিছে আৰক্ষীয়ে নিউ বঙাইগাঁৱত চলোৱা এই অভিযানৰ পৰা আৰু AS19E3184 এই নম্বৰৰ বাহনখনৰ পৰা জব্দ কৰিছে বৃহৎ পৰিমাণৰ টকাখিনি আৰু এই টকাখিনি কঢ়িয়াই আনিছিল বিভাস বৰুৱা নামৰ এজন ব্যক্তিয়ে আৰু বিভাস বৰুৱাই জনাইছে যে টকাখিনি মাটি কিনাৰ বাবে তেওঁ খৰবৰা কৰিছিল আৰু সম্প্ৰতি বিভাস বৰুৱা খুটপোষ কৰি আছে এতিয়া বঙাইগাঁও আৰক্ষীয়ে 12,50,000 টকা জব্দ কৰা হৈছে বিভাস বৰুৱাৰ এই বাহনখনৰ পৰা আৰু নিউ বঙাইগাঁৱত চলাইছিল বঙাইগাঁও আৰক্ষীয়ে এক বিশেষ অভিযান নিৰ্বাচনৰ প্ৰেক্ষাপত যিহেতু দেখা গৈছে তৎপৰ হৈ পৰিছে ৰাজ্যৰ আৰক্ষী বিভাগ প্ৰান্তে প্ৰান্তে চলাই আছে তালাচী আৰু এই তালাচীত দেখা গৈছে প্ৰায় প্ৰতিদিনে উদ্ধাৰ হৈ আহিছে জব্দ কৰা হৈছে আৰক্ষীয়ে বহু পৰিমাণৰ টকা আৰু আজি বঙাইগাঁৱত চলোৱা এক অভিযানত উদ্ধাৰ কৰা হৈছে 12,50,000 টকা আৰু এখন বাহনত কঢ়িয়াই আনিছিল এই বৃহৎ পৰিমাণৰ ধনখিনি আৰু বিভাস বৰুৱা নামৰ এজন লোকে কঢ়িয়াই আনিছিল ধনখিনি আৰু এই অভিযানত যিহেতু আৰক্ষীয়ে অভিযান চলাই আছিল আৰু উদ্ধাৰ কৰা হৈছে 12,50,000 কৈ টকা আৰু বিভাস বৰুৱাই জনোৱা মতে টকাখিনি তেওঁ মাটি কিনাৰ বাবে খৰবৰা কৰিছিল সম্প্ৰতি বিভাস বৰুৱাক খুটপোষ কৰি আছে বঙাইগাঁও আৰক্ষীয়ে আৰু এই মুহূৰ্তত আমাৰ হাতত এক মন্তব্য আছে এই মন্তব্য আপোনালোকলৈ আগবঢ়াইছোঁ চাৰে 12 লাখ কত মাটি কিনা কথা আছে নতুন পাৰা নিছো দাদা বিভাস বৰুৱা আচ্ছা কিমান কিমান পইচা আছে এইটো বুলি কৈছে এমাউণ্টটো কওকচোন চাৰে 12 লাখ কত মাটি কিনা কথা আছে নতুন পাৰা পৰা আনিছো এইটো দাদা ক'ৰ পৰা আনিছিল ঘৰৰ মানে ক'ৰ নতুন পাৰা কিমান আছে পইচা আপোনাৰ মাটি কিনিব আজি কি নাম আপোনাৰ বিভাস বৰুৱা বিভাস বৰুৱা আচ্ছা কিমান কিমান পইচা আছে এইটো বুলি কৈছে এমাউণ্টটো কওকচোন চাৰে 12 লাখ কত মাটি কিনা কথা আছে
নতুন পাড়া পুরা আনিছিল তো দাদা কোর পুরা আনিছিল ঘরৰ পৰা হ্যাঁ ঘরৰ পৰা ঘর মানে কোর কোর এই নতুন পাড়া নতুন পাড়া কিমান আছে পয়সা আপোনা